Hey guys, apnalo hokolu koy mu YouTube channel tole bohut dina pisot swagatam janaisu bohut din vlog diyan asilu bishekhe ki kamot diyan asilu mane lo gato khustota hoy asila bohut kamo karone dibo pora nasilu aru mu lokor khesa ma hi koy dia hi aru mur jani konya hantan janmo hoisila tar karone eta surprise pothiyisile mane packetor kokake eta surprise tu ahi pale hi surprise tu hoise etu বর্তমান ইয়াক আমি এতিয়া আনবক্সিং করিম এখন বিখ্যাত চুরিয়ে আপনাদের ব্লগটো চাই থাকুক মা ক্যামেরাটো দিছো ধরবলে প্রথমে প্রাইসটো দেখা দিছো এই প্রাইসটো হয়েছে 2317 টাকা কিন্তু মানে 2320 টাকা দিল 3 টাকা তো ঘুরে নিদিল খুচরা নাই বলে কলে আর এই প্রোডাক্টটো কি হয় কি না হয় সকলখিনি মই আপনাকে দেখায় যাম বস্তুটো ব্লগ আমি আনবক্সিংটো করব মালটো বহুত হেভি হব আৰু আজু আইতাকে দি পঠিয়াইছে এটা গিফ্ট সুদূৰ গুৱাহাটী চহৰৰ পৰা বস্তুটো খোলা আছে চোন এইটো 1 2 3 ৰেডি নে চাবলে ৰেডি ৰেডি 1 2 3 ৰেডি চকাকিটাহে ওলালে বা ঠিক আছে চকাকিটাৰ পৰা আৰম্ভ কৰিছোঁ এইটো ৰাখিছোঁ কি কি আহিছে দেখাম বাৰু 1 2 3 অ' মাই এই পৰি গ'ল এইটো এখন আছে এখন বেবি টয় বেড হয় কি হয় সম্পূৰ্ণ মই নাজানো বস্তুটো বহুত ইউনিক হয় ইয়াৰ কোৱালিটিটো মই দেখাই দিছোঁ অলপ প্ৰিমিয়াম কোৱালিটিটো বহুত প্ৰিমিয়াম হয় আৰু বস্তুটো ভাল আছে আৰু লগত কি কি আছে দেখাম বাৰু আৰু আছে নেকি কাৰ্টনটোত ফুল যা চিম চিম পলিথিন এখন ওলালে নাই আৰু একো নাই ইয়াক দিলোঁ টাটা বাই বাই আৰু এতিয়া মই মাক দিছোঁ কেমেৰাটো কিন্তু মই ফিটিং কৰিম কেমেৰাটো ইয়াত কি কি আছে দেখাই আছোঁ এখন গাইড বুক দিছে গাইড বুকখন এইকাৰণে দিছে যে বস্তুটো আমি ফিটিং কেনেকৈ কৰোঁ হয়তো নাজানিব পাৰোঁ সেইকাৰণে গাইড বুকখন দিছে কেনেকৈ চকা লগাই কেনেকৈ কি লগাই গোটেইখিনি বস্তু দিছে এইখন চাই আমি মেনুখন চাই ফিটিং কৰিম এইখনে ৰাখি দিছোঁ এইটো কি আছে এইটো কাৰণে Gracias.